নমস্কাৰ সৰা ছাৰ বাইদেউসকল, টিচাৰ ট্ৰেন্সফাৰ মেনেজমেণ্ট চিষ্টেমৰ জৰিয়তে যি শিক্ষক বদলিকৰণৰ এপ্লাই কৰা হৈছিল, অৰ্থাৎ ছিংগুল ট্ৰেন্সফাৰৰ কাৰণে যিসকল শিক্ষকে ইতিমধ্যে এপ্লাই কৰিছিল, তাৰে ফেজ ওৱানত 1035 গৰাকী শিক্ষক শিক্ষয়িত্ৰীক এপ্ৰুভ কৰা হৈছিল, সেই কথাটো কোৱা হৈছিল। আৰু এই শিক্ষক শিক্ষয়িত্ৰীসকলৰ তেওঁলোকৰ অৰ্ডাৰ, অৰ্থাৎ কোনখন বিদ্যালয়লৈকে ট্ৰেন্সফাৰ কৰা হৈছে, সেই অৰ্ডাৰ ইতিমধ্যে উপলব্ধ হৈছে। আপোনালোকে, এইটো হৈছে HRMS পৰ্টেল, HRMSৰ যিটো পৰ্টেলত গৈ আপোনালোকে সেই অৰ্ডাৰ ডাউনলোড কৰিব পাৰিব। শিক্ষামন্ত্ৰী মহোদয়ে ইয়াক লৈ কি কি কৈছে, সেইটো প্ৰথমতে আপোনালোকে চাই লওক। ছাৰ বাইদেউসকল, এইটো হৈছে শিক্ষামন্ত্ৰী মহোদয়ৰ এটি পোষ্ট। ইয়াতে তেখেতে উল্লেখ কৰিছে, 1035 এছিষ্টেণ্ট টিচাৰ অফ SSA কেন নাও ডাউনলোড দেয়াৰ ট্ৰেন্সফাৰ অৰ্ডাৰ বাই লগিং ইন দেয়াৰ প্ৰফাইল ইন HRMS.in। দি লিষ্ট ৱাজ আৰ্লিয়াৰ আপলোডেড টু SSA.assam.gov.in। অৰ্থাৎ ইয়াৰ কিছুদিন আগতে, আজিৰ পৰা 3-4 দিন আগতে, SSA.assam-ত যি 1035 গৰাকী এছিষ্টেণ্ট টিচাৰৰ নাম আপলোড দিয়া হৈছিলে SSA কনটেক্সুৱেলৰ শিক্ষকসকলৰ, সেই শিক্ষকসকলৰ ট্ৰেন্সফাৰ অৰ্ডাৰ বৰ্তমান যি HRMS পৰ্টেলত উপলব্ধ হৈছে। আৰু আমি ইয়াৰ কাৰণে প্ৰত্যেকজন শিক্ষকৰে যিহেতু HRMS পৰ্টেল আছে, মানে ইউজাৰ ID পাছৱৰ্ড আছে, আৰু ইউজাৰ ID পাছৱৰ্ডৰ জৰিয়তে আপোনালোকে গৈ কি কৰিব পাৰিব, তাত আপোনালোকে এইখিনি ডাউনলোড কৰি ল'ব পাৰিব। এতিয়া আপোনালোকক মই এখন ট্ৰেন্সফাৰ অৰ্ডাৰ দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। ছাৰ বাইদেউসকল, এইটো হৈছে, এইখন হৈছে এখন বিশেষ ট্ৰেন্সফাৰ অৰ্ডাৰ, যিটো নেকি ইতিমধ্যে পাব্লিছ হৈছে 29 জুলাই 2023 তাৰিখে। মই ইয়াতে শিক্ষকজনৰ সম্পূৰ্ণ ডাটা নোহোৱা কৰি দিছোঁ বা দেখা নোপোৱা কৰি দিছোঁ, যে কি ইয়াতে উল্লেখ আছে 2020 চনত যিখন আইন আনিছিল এই অনলাইন ট্ৰেন্সফাৰ সম্পৰ্কে, আৰু তাৰ ওপৰত ভিত্তি কৰি কি কৰা হৈছে, তেখেতক কি কৰা হৈছে, ট্ৰেন্সফাৰ দিয়া হৈছে নতুন পোষ্টিং, নতুন ঠাইলৈকে ট্ৰেন্সফাৰ দিয়া হৈছে। আৰু তেখেতে ইয়াতে কি কৰিব লাগিব, ইয়াতে প্ৰেজেণ্টলি ৱৰ্কিং ক'ত কৰি আছিল সেই কথাটো দিয়া হৈছে, ট্ৰেন্সফাৰটো কোন ঠাইলৈকে কৰা হৈছে সেই তাৰ কথাখিনি ইয়াতে দিয়া হৈছে। আৰু লগতে উল্লেখ কৰিছে সেই শিক্ষক শিক্ষয়িত্ৰীগৰাকীয়ে কি কৰিব লাগিব, 7-8-2023 অৰ্থাৎ আগষ্ট মাহৰ 7 তাৰিখৰ ভিতৰত তেওঁলোকে কি কৰিব লাগিব, সেই ঠাইত গৈ জইন কৰিব লাগিব। গতিকে এই কৈছে, আৰু দি পাৰ্টিকুলাৰ ট্ৰেন্সফাৰ অৰ্ডাৰ উইল, যদি ইফ দি টিচাৰ কনচাৰ্ণ ডাজ নট জইন দি নিউলি ট্ৰেন্সফাৰ স্কুল উইদিন 7-8-2023, দি পাৰ্টিকুলাৰ ট্ৰেন্সফাৰ অৰ্ডাৰ উইল অট'মেটিকেলি কেঞ্চেল। অৰ্থাৎ 7 তাৰিখ দিয়া হৈছে, 7-8-2023 অৰ্থাৎ আগষ্ট মাহৰ 7 তাৰিখলৈকে সময় দিয়া হৈছে, তাৰ ভিতৰত যদি ইয়াতে জইন নকৰে তেতিয়াহ'লে সেই শিক্ষক শিক্ষয়িত্ৰীগৰাকীৰ ট্ৰেন্সফাৰ অৰ্ডাৰটো অট'মেটিকেলি কেঞ্চেল হ'ব। আৰু ইয়াতে কথাখিনি ইয়াতে উল্লেখ কৰা হৈছে, তলত ডক্টৰ ওম প্ৰকাশ মহাশয়ৰ চহী আছে, মিছন ডাইৰেক্টৰ সমগ্ৰ শিক্ষা। গতিকে ছাৰ বাইদেউসকল, এইখিনি কথা ক'লোঁ, পৰৱৰ্তী পৰ্যায়ত ইয়াক লৈ জড়িত, ইয়াৰ লগত জড়িত আৰু কিছু কথা ক'বৰ কাৰণে চেষ্টা কৰিম।